পৰৱৰ্তী খবৰ গহপুৰ এনআৰচিত নাম নুসুমোৱাক লৈ বিপদত পৰিখন গাঁৱৰ বাসিন্দা পশ্চিম কলাবাৰী পঞ্চায়তৰ অন্তৰ্গত সকুৰা নামৰ গাঁওখনৰ 60% মানুহৰ নাম নাই এনআৰচিৰ খচৰাত 1964 চনতে তেতিয়াৰ পূব পাকিস্তান অৰ্থাৎ বৰ্তমানৰ বাংলাদেশৰ পৰা অহা এইসকল লোকৰ 84টা পৰিয়ালক ভেটি মাটি দি গহপুৰত সংস্থাপিত কৰা হৈছিল আৰু সংস্থাপিত কৰিছিল চৰকাৰে কিন্তু বাংলাদেশ গঠনৰ পূৰ্বে গাঁওখনলৈ অহা লোকসকলৰ 40% নামহে সোমাল এনআৰচিৰ খচৰাত অধিক জনাবলৈ সংযুক্ত হৈছো আমাৰ সাংবাদিক নৱজিৎ শইকীয়া সৈতে নৱজিৎ নিশ্চয়কৈ ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীত নাম নথকাক লৈ বিপদত পৰিছে গহপুৰ পশ্চিম কলাবাৰী পঞ্চায়তৰ প্ৰায় 50% লোক মই বৰ্তমান উপস্থিত হৈছোঁ এই গহপুৰৰ সকুৰা গাঁৱত আৰু মোৰ লগত আছে কেমেৰা পাৰ্চন উৎপল মই দেখুৱাবলৈ কৈছোঁ এইসকল লোক যিসকলৰ হাতে হাতে বৰ্তমান নথি পত্ৰ আছে কিন্তু এই নথি পত্ৰ থকাৰ পিছতো কিন্তু তেওঁলোকৰ এন আৰ চিত নাম অহা নাই আৰু এই কথা উল্লেখ কৰিব লাগিব যে 1964 চনত তেওঁলোকে পূব পাকিস্তানৰ পৰা আহিছিল আৰু ইয়াতে সংস্থাপিত হৈছিল এই সকুৰা গাঁৱত প্ৰায় 80টাতকৈ অধিক পৰিয়াল আহিছিল আৰু তেওঁলোকে কিন্তু 1964 চনত থকাৰ পিছতো কিন্তু এতিয়া এন আৰ চিত নাম বিচাৰি হাহাকাৰ কৰিব লগা হৈছে আমি দেখুৱাইছোঁ সম্পূৰ্ণ লোকসকলক তেওঁলোকৰ যিসমূহ বৈধ নথিপত্ৰ আছে সেই নথিপত্ৰখিনি আমাৰ আগত প্ৰদৰ্শন কৰিছে আৰু এই কথা উল্লেখ কৰিব লাগিব যে তেওঁলোকৰ যদিও এই নথিপত্ৰ আছে তথাপিতো তেওঁলোকৰ কিন্তু কিছু সংখ্যকৰ ডি ভোটাৰ নাম আহিছিল কিন্তু এই ডি ভোটাৰ নাম অহাৰ পিছতো তেওঁলোকে যি আইনী মেয়াৰ পাছ আছে গহপুৰৰ ট্ৰিবুনেল কোৰ্ট আছে তাত গৈ পেলাই তেওঁলোকে ডিগ্ৰী লাভ কৰিছে বুলি আমাক জানিবলৈ দিছে তথাপিতো কিন্তু ইয়াৰ পিছতো কিন্তু তেওঁলোকৰ নাম নহাক লৈ পেলাই শংকিত হৈ পৰিছে মই বৰ্তমান উপস্থিত হৈছোঁ এই গাঁওখনৰ মাজত আৰু এজন ব্যক্তিক মই সুধিব বিচাৰিছোঁ কওকচোন গোটেই ঘটনাটো কি আপোনালোক আহিছে আমি ধন্যবাদ দিছোঁ আমাৰ সৃষ্টি ফৌৰত অহা মানুহ ইয়াত কাৰণ আমি শ্বিলঙত আহিছোঁ শ্বিলঙৰ পৰা চৰকাৰে আনি আপোনাৰ বৰগুৰি তেজপুৰ বৰগুৰি পি জি কেম্পত আমাক সংস্থাপন দিছে তাতে 4 বছৰ আমাক ৰেচন খুৱাইছে আৰু তাৰপিছত গহপুৰ 2 নং সকুৰত আহি পেলাই 6 বিঘা মাটি দিছে আৰু তাত 1 বছৰৰ খুৰাকী দিছে গৰু কিনাৰ পইচা দিছে ঘৰ বনোৱাৰ পইচা দিছে দি পেলাই আমাক ইয়াত বহাইছে কিন্তু আমাৰ এতিয়া বৰ্তমান সময় 140 মানুহ আহিছে 60 মানুহ অহা নাই আৰু সেইখিনি মানুহ কিছুমান ডি লগাই থৈছে কিছুমান আপোনাৰ ডিগ্ৰী পাইছে তথাপি মানে সেইখিনি মানুহ অহা নাই আৰু ডিগ্ৰী নোপোৱা মানুহ যিবিলাক ভোট দিয়া মানুহৰো অহা নাই এতিয়া ধৰক মোৰ ছোৱালী এজনী মই কিন্তু মোৰ ছোৱালীজনীৰ অহা নাই ছোৱালীৰ জন্ম চাৰ্টিফিকেটো আছে ইয়াত ইয়াতে জন্ম ছোৱালী কিন্তু ছোৱালীজনীৰ অহা নাই ইমানতে কৈ মই সামৰিছোঁ আৰু মই কেমেৰা পাৰ্চনক দেখুৱাব কৈছোঁ তেওঁলোকে যিখন কাগজ চৰকাৰীৰ পৰা দিছিল এয়া এইখন কাগজ আছিলে তেওঁলোকক প্ৰথম যেতিয়া সংস্থাপিত কৰিছিলে আৰু 1964 চনত এই কাগজ দিছিলে ইয়াত লিখা আছে গভৰ্ণমেণ্ট অফ আৰু এনেধৰণৰ নথিপত্ৰ সকলোৰে আছে কিন্তু তেওঁলোকৰ নাম নাই আন একাংশ লোক আছে মই সুধিব বিচাৰিছোঁ এগৰাকী বাইদেউ আছে কওকচোন বাইদেউ কি অসুবিধা হৈছে আমাৰ অসুবিধা আমাৰ মালিকৰো নাম সোমোৱা নাই দুবুটাৰ হৈ আছে এতিয়া স্কুলৰ ল'ৰা ছোৱালীও দুবুটাৰ হৈ আছে এতিয়া 8 বছৰীয়া ল'ৰা ছোৱালী দুবুটাৰ বুটি দিয়া নাই কেনেকৈ দুবুটাৰ হ'ব সেইটো হেৰিত আমি পৰিস্থিতিত পৰি আছোঁ এতিয়া আমাৰতো এতিয়া মালিকৰ নামটো নোসোমালেও ল'ৰা ছোৱালীৰ হ'ব লাগে এতিয়া ল'ৰা ছোৱালী নোসোমালে আমাৰ এন আৰ চিত কেনেকৈ নামটো হেৰি সোমাব আমাৰ 7জনীয়া পৰিয়াল এতিয়া 7জনীয়া পৰিয়াল হেৰি পৰি আছে এতিয়া আমাৰ দেউতাকৰ ঘৰৰ নাম চবৰে আহিছে মোৰ অহা নাই অন্যান্য লোকসকলো আছে আমি কথা পাতিব বিচাৰিম আৰু যিহেতু দ্বিতীয়বাৰ কাৰণে খচৰা সম্পাদিত হ'ল তাৰপিছতো নাম নাই আন এগৰাকী মই কওকচোন বাইদেউ কি অসুবিধা এইটোৱে আমাৰ মানে যোন জেগাতে যাওঁ কয় এইখন গাঁও পিছপৰা হৈ আছে হ্যাঁ আমি কেচ কেলি ডিগ্ৰী পাইছোঁ তথাপি মোৰ দি আহিছে এনেকুৱা মানে অৱস্থাত আমি চলি আছোঁ আমি আজি নাপাতে নিউজ লাইনত উঠাই দিছোঁ এতিয়া কওকচোন কি অসুবিধা আছে আমাৰ 64ত অহা মানুহ তাৰপিছত চৰকাৰে আনি আমাক সংস্থাপন দিছে শ্বিলং চেলাপুঞ্জীত ৰাখিছে কেম্প বনাই তাতো ৰেচন পাতি দিছে তেজপুৰত ৰাখিছে ৰেচন পাতি দিছে লোন দিছে গৰু কিনিবলৈ পইচা দিছে সেয়া দিওঁতেও ইমান ডকুমেণ্টছ থকা অৱস্থাটো যেন আমাক ইমান হাৰাশাস্তি দিছে কি কাৰণে যে আপোনালোকে গৈছে নাই যিবিলাক কেন্দ্ৰ আছে এন আৰ চি কেন্দ্ৰ সেৱা কেন্দ্ৰত গৈছে নাই গৈছোঁ যোৱাৰ পিছতো আমাক বুজনি এটা দিছে বুজনি দিলেওতো আমাৰ সেইটো কাম নাই নহয় আৰু এতিয়া প্ৰমাণ পত্ৰ আজি বোলে এইটো নহয় কালি বোলে সিটো নহয় তেনেকুৱা ইমান হাৰাশাস্তি কি কাৰণে দিছে আমি সিমান নিশ্চয়কৈ সকলোৱে এনেধৰণে হাৰাশাস্তি পোৱাটো নিবিচাৰে কিন্তু মই এইখনতে বিচাৰিছোঁ যিহেতু এন আৰ চি সেৱা কেন্দ্ৰত দ্বিতীয়বাৰৰ কাৰণে এই যিসকল লোক আছে তেওঁলোকৰ নাম অহা নাই তেওঁলোকৰ কাৰণে পুনৰ নথিপত্ৰ পূৰণৰ ব্যৱস্থা কৰা আছে আৰু সকলোৱে এন আৰ চি কেন্দ্ৰসমূহ ধন্যবাদ জ্ঞাপন